এই কথাটো মন কৰিছেনে কুদৰত? জোনাকৰ পোহৰ থকা সত্ত্বেও মোবাৰকে মম জ্বলাই লৈছে। অঁ, কবৰস্থানৰ ওচৰত মোবাৰক বোধহয় গছ গছনিৰে ঠাইখন এন্ধাৰ কৰি ৰাখিছে। ঐ ইমতিয়াজ, মোবাৰক দেখোন কবৰস্থানৰ ভিতৰলৈ সোমাই গৈছে। এৰা, সেয়া সেয়া চাচোন, সি মমডাল বতাহত নুনুমাবৰ বাবে এহাতেৰে ঢাকি ৰাখিছে। সেয়া, সি অলপ কুজা হৈ তললৈ চাই চাই ভৰিৰে খেপিয়াই খেপিয়াই গৈ আছে। ঐ ইমতিয়াজ, মোবাৰকৰ বাৰু হৈছে কি? এই পুৱাবেলা সি তাৰ ঘৈণীয়েকক কবৰ দি গৈছিলে, অঁ, আকৌ এতিয়া এই গধূলিখন কবৰস্থানলৈ আহিছে, এই কথাটো কি? এৰাও, কথাটো ময়ো ধৰিব পৰা নাই। আৰু আমি এই সময়ত এইফালে ফুৰিবলৈ নহা হ'লে তাকতো নেদেখিলোহেঁতেন। যা, নপায় তাৰ কি হৈছে ক'ব নোৱাৰোঁ। এই কুদৰত, হৌৱা হৌৱা চা, সেয়া সি তাৰ ঘৈণীয়েক মমতাৰ কবৰৰ কাষতে বহিছে। অঁতো ঠিকেই, সি কবৰৰ কাষতে বহিছে, হাতৰ মমডাল ওচৰতে থৈ দিলে, বোধহয় কবৰৰ কাষৰ কোমল মাটিতে গুজি থলে যেন পাইছোঁ। ইমতিয়াজ, হা, কবৰস্থানৰ ভিতৰত মোবাৰকে এইদৰে অকলে অকলে বহি কি কৰিছ? তাকেইতো ভাবিছোঁ, এই গধূলিখন মানে ৰাতি হ'বলৈ হ'ল দেচোন, সিনো কিয় কবৰস্থানলৈ আহিছে? আচ্ছা, অথনি কিবা এৰি গ'ল নেকি? কিবা এৰি থৈ গ'লেই যেনিবা, লগততো অন্ততঃ কোনোবা এটাক লৈ আহিব পাৰে। অঁ, আৰু এৰি থৈ যোৱা বস্তু পালে বা নেপালে সিটো তাৰ পৰা গুচি আহিব লাগে, কিন্তু ঘৈণীয়েকৰ কবৰৰ কাষত বহি আছে কিয়? কুদৰত, এবাৰ তাৰ ওচৰলৈ যাবি নেকি? ঠিকে ইমতিয়াজ, সি বা তাৰ ঘৈণীয়েক ইন্তেকাল হোৱাৰ দুখত কি কৰে কি ঠিক, যাওঁ যদি বল। গাড়ী লাইটৰ পোহৰ চকুত পৰিছে, অলপ কিনাৰ হৈ দে, কিনাৰ হৈ দে, চাবি আকৌ সেই তললৈ এঢলীয়া পৰি যাবি। একেবাৰে কুকি নমুনি, এইপিনে এইপিনে আহ, এইপিনে তললৈ নাম, তললৈ নাম। হা, বল বল বল। এই ৰাস্তাৰ পৰা যথেষ্ট তললৈ নামিব লাগে। হা, চাবি চাবি, এই ৰাস্তাটো ওখ হৈ গৈয়েই আছে, আৰু কবৰস্থানখনতো ওখ হোৱাৰ কোনো সুবিধাই নাই। ইমতিয়াজ, হা, এয়া দেখোন কবৰস্থানৰ গেটখন খোলা হৈ আছে, বোধহয় মোবাৰকেই খুলি গৈছে। হ'ব পাৰে, বন্ধ কৰি দে, গৰু চৰু সোমাব পাৰে। অঁ, দিছোঁ ৰ। এই কবৰস্থানৰ ৰখীয়া মানে খাদিমজন নাই নেকি? জানো, খাদিমৰ ঘৰটো দেখোন একেবাৰে এন্ধাৰ মুন্ধাৰ, নাই হ'ব পাৰে, ক'ৰবালৈ ওলাই গৈছে চাগে। এইফালেদি এইফালেদি বল, এই এই সোঁফালেদি, এইপিনে ৰাস্তাটো ভাল, এইফালে চাবি। আহা, কিনাৰলৈ নাযাবি, হামকুৰি খাই পৰিবি, সিফালে নলা আছে। অঁ অঁ, দেখিছোঁ, জোনাকৰ পোহৰ আছে, সুন্দৰ জোনাক দেই, গোটেই কবৰতলী জিলিকি আছে। চাচোন চা, এই পকী কবৰবোৰ জোনাকত স্পষ্টভাৱে দেখা গৈছে। বাহ, কিমান কবৰ আছে, কিমান যে মানুহ মৰিছে তাৰ কি ঠিক? কিছুমান অৱস্থাবান মানুহে নিজৰ জ্ঞাতিজনৰ স্মৃতিচিহ্ন হিচাপে এই পকী কবৰবোৰ বনাইছে, বাকী আৰু কত মৰিছে তাৰো কোনো চিন মোকামেই নাই। এই পকী কবৰবোৰ আৰু এই উত্তত হোৱা সৰু সৰু জোপোহাবোৰৰ ছাঁত ৰাস্তাটো একেবাৰে এন্ধাৰ হৈ গৈছে। চাবি পাই, এই ক'ৰবাত নলাই চলাই ভৰি নিদিবি। ইমতিয়াজ, ৰচোন ৰ, এই আমি দেখোন মোবাৰকৰ ওচৰ পালোহি, তথাপিতো সি আমি অহা গম পোৱা নাই। হেৰা, আমিতো কথা পাতি আহি আছোঁ। সি আচলতে খুব একান্ত মনে বহি আছে, কিবা ইবাদত কৰিছে চাগে, দিন দুনিয়াৰ কথা একো ক'বই নোৱাৰে বেচেৰাই, বেয়া লাগে দেই। আমি তাক এতিয়া মাত লগাই নিদিওঁ, বুজিছ? তেতিয়াহ'লে অলপ সময় সি সেইদৰে থাকক, লাহে ধীৰেও মাত লগাম। এৰা, অলপ ৰৈ দিয়াই ভাল হ'ব, সিনো কি কৰে চাওঁ। ঐ ইমতিয়াজ, চাচোন চা, জোনাকৰ পোহৰে মোবাৰকৰ ওচৰত থকা মমৰ কিন পোহৰ একেবাৰে ম্লান কৰি পেলাইছে, আৰু বতাহো মাৰিছে দেখোন। অঁ, মমবাতিৰ শিখা কপাই দিছে, মমডাল নুমাই যাব যেন পাইছোঁ। কিন্তু তথাপিতো মোবাৰকৰ একো খবৰেই নাই, সি একেবাৰে স্থিৰ হৈ বহি আছে। এই কবৰতলীৰ শীতল বতাহে গাটো কিবা শিহৰাই দিয়ে। কুদৰত, চাচোন চা, এই মোবাৰকে কান্দি আছে অ, সেয়া চা, তাৰ চকুত পানী, জোনাক আৰু মমবাতিৰ পোহৰত তাৰ চকুৰ পানী জিলিকি আছে। ঠিকেই ইমতিয়াজ,
তই ভাল মন কৰিছ দেই। বল এই একেবাৰে ওচৰলৈ গৈ তাক মাত লগাই দিওঁগৈ, নহলে কিমান পৰে এইদৰে বহি থাকে তাৰ একো ঠিক নাই। মোবাৰক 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 কোন কুদৰত ইমতিয়াজ কি হল মোবাৰক, অকলে অকলে যে বহি আছো এই ৰাতিখন। নাই এনে ইমতিয়াজ, বহুত ৰাতি হ'ল নেকি? অঁ ৰাতি মানে গধূলি কেতিয়াবাই হৈ গ'ল দেখোন। মমতাৰ কবৰৰ কাষত বহি তই কি কৰিছ? মমতা মোৰ বৰ মৰমৰ আছিল। এয়া তোক ক'ব লাগিছেনে মোবাৰক? জানো কুদৰত, মমতাৰ এই মাটিৰ কবৰটো কেৱল কবৰেই নহয়, মমতাৰ মৰম ভাল পোৱাৰ স্মৃতিচিহ্ন। এই কবৰৰ কাষত কিমান সময় মই বহি আছো সেই কথা মই নিজেই ক'ব নোৱাৰোঁ। আমি দেখিছোঁ নহয় তই সাজ লগাৰ লগে লগেই হাতত মমবাতি এডাল লৈ এই কবৰ কাষলৈ আহিছিলি। অঁ মই আৰু কুদৰতে ওচৰতে কথা পাতি আছোঁ তই ক'বই নোৱাৰ, আমি আমি বহুত সময় এই ওচৰতে ৰৈ আছিলোঁ। মোৰ মৰমক মোৰ মমতাক মই আজি নিজ হাতে কবৰ দিলোহি জান। নাকান্দো বুলিও ক'ব নোৱাৰাকৈ কান্দোন ওলাই আহিছে। মনত পৰাৰ পৰা কোনোদিনে কান্দি পোৱা নাছিলোঁ, বহুত অভাৱ অনাটনৰ মাজেদি আহিছোঁ, বহুত দুখ কষ্ট হৈছে, সহ্য কৰিব নোৱাৰা কষ্টৰ সন্মুখীন হৈছোঁ, তথাপিতো কন্দা নাই। কিন্তু কিন্তু আজি এই দুখন হাতেৰে মমতাক কবৰ দিব লগা হোৱাৰ বাবে কান্দিছোঁ। মোৰ বুকুৰ মাজৰ পৰা ওলাই অহা কান্দোনক, দুচকুৱেদি বৈ অহা এই চকুৰ পানীক মই আৰু আজি বাধা নিদিওঁ ইমতিয়াজ। মোবাৰক হ'ব হ'ব আৰু, এতিয়া এতিয়া বল ঘৰলৈ বল। এতিয়া ঘৰলৈ মমতা নথকা সেই খালী ঘৰখনলৈ। মোবাৰক হ'ল বুলিয়ে কেঁচা মাটিৰে ঢিপ দিয়া মমতাৰ এই কবৰৰ কাষত আৰু কিমান বহি থাকিবি? অঁ মোবাৰক চাহ, কবৰৰ কেঁচা মাটিৰ গোন্ধ এতিয়াও শেষ হোৱা নাই, তোৰ চকুৰ পানীৰ টোপালে এই কেঁচা মাটিখিনি আৰু সেমেকাই পেলাইছে, চকুৰ পানীবোৰ মাটিত পৰি শুকাই গৈছে। বল বল এতিয়া এতিয়া ঘৰলৈ বল মোবাৰক। ঘৰলৈতো যাবই লাগিব। বল উঠ উঠ তেন্তে। বেচেৰি মমতাৰ শেষ ইচ্ছাখনো মই ফুৰাব নোৱাৰিলোঁ, মমতাৰ মৰম মমতাৰ ভাল পোৱা মোৰ জিন্দগী কুৰবান কৰি হ'লেও মমতাৰ শেষ ইচ্ছাখন মই ফুৰাব লাগিছিল। মোবাৰক এইদৰে এইদৰে বেজাৰত ভাগি পৰিলে কেনেকৈ হ'ব? মোবাৰক বল উঠ, কবৰটো কাষৰ পৰা উঠ, তোৰ অন্তৰৰ বেদনা আমি বুজি পাইছোঁ, তোৰ বুকুত কিমান বেজাৰ সোমাই আছে সেয়া আমি অনুভৱ কৰিব পাৰিছোঁ। মোবাৰক মোৰ বাসীৰ পৰা এৰি দে, মই উঠিব পাৰিম ইমতিয়াজ। আকৌ আকৌ কি হ'ল, কুজা হৈছে যে? অ' মমডাল চাওঁ, মমডাল মই লওঁ। চাবি কুদৰত এই মমডাল ভালদৰে ধৰিবি, নুমাই যাব পতাহত। নাই নুনুমাই, এয়া মই হাতেৰে ঢাকি লৈছোঁ নহয়। মোবাৰক তোৰ ভৰি দুখন চাগে টনটনাই গৈছে নহয়, বহুত দেৰি বহি আছিলি নহয়, চাওঁ ভৰি দুখন অলপ জোকাৰি ল। হ'ব নালাগে। মোবাৰক এইদৰে ঘূৰি ঘূৰি কি চাইছ? চাইছোঁ কবৰস্থানখনৰ চাৰিওফালে এবাৰ এনেই চাইছোঁ। চাচোন কুদৰত, জোনাকৰ পোহৰত গোটেই কবৰস্থানখন কেনেকৈ জিলিকি আছে। মমবাতিডাল নুমুৱাই দে। এতিয়া এই সময়ত কবৰস্থানখন কিবা নিমাওমাও হৈ পৰিছে নহয়, চাচোন একেবাৰে ভয় লাগি যোৱা ধৰণৰ নিজান যান এৰা। এই কুদৰত মোবাৰক ক'তো? সেয়া পিছে পিছে আহি আছে। অঁ অকলে অকলে আহিয়ে কি ভাল পাইছে, আহি থাকক। এৰা পাই তাৰো যে তকদিৰ। ইমতিয়াজ এই কবৰতলি অ'ত ত'ত মূৰ থিয় কৰি থকা পকী কবৰবোৰ চাচোন, এই ৰাতিখন এইবোৰ দেখিলে কিবা ভয় লাগি যায় অ'। মোবাৰকো যে ভাল অকলে অকলে আহিছিল,
আসলতে মোবারকটোর কিবা হুঁচ নাইকিয়া হওয়া মানুষের দরে হয়েছে। অঁ, এই কবরবর দেখি মোবারকর বেশিহে বেজার লাগিছে সাগে। এরা তার বেজার লাগবই তো, আমার এই কেনকা খন লাগিছে, তাতে সি নিজেই ঘৈণীয়েক কবর দিছে। ও, এই মোবারক তখন হওয়া তাতে রই গল। অঁ, চাচুন সেই পকী কবরবর একান্ত মনে সি চাই আছে। তাক এই কবরস্থানের পর যিকোনো প্রকারে লই যাব লাগিব, বুঝছ? নহলে কিমান সময় এনেকৈ ইয়াতে থাকে কব নোৱাৰি। বল বল, তাক লৈ আহোগৈ বল। মোবারক মোবারক, ইমান থৰ লাগি কি চাইছ? এই পকী কবরবর চাইছ, ইয়ার কেইবাটাও কবর মই নিজেই পকা কৰিছিলোঁ। মই নিজে ইটা বালি সিমেন্টেরে প্লাস্টার করে পকা কৰিছিলোঁ। কিন্তু জানো ইমতিয়াজ, মই মোবারক মিস্ত্রী আজি মরমর পত্নী মমতার কবরত কর্নিরে এক কর্নি সিমেন্ট বালি দিব নোৱাৰো। সেই সমর্থ কোনো মোৰ নাই। মই মই ইমানেই দুর্ভগীয়া, বুঝছ? আল্লাহ যার তকদিরত যি লিখিছে সেয়াই হব মোবারক। তাত আমার বান্দার হাত নাই। মিশাই সেইবোৰ ভাবি গুণী দুঃখ কৰি থাকিলে কি হব? বল, ঘৰলৈ যাওঁ। বল যাম ৰ কুদৰত। আকৌ কি হ'ল? এই বগৰীজোপা দেখিছ? কোনজোপা? অ' এই বুঢ়া বগৰীজোপা। অঁ, এই বুঢ়া বগৰীজোপা। এইজোপাৰ কাষত মোৰ আব্বুজানৰ কবৰ আছিল, মনত আছেনে? সৰুতে আমি ইয়াত তলসৰা পকা বগৰী খাইছিলোঁ। অঁ, আছে, কিয় নাথাকিব? সেই তাহানিৰ ল'ৰালিতে বগৰী বুটলি খোৱাৰ প্ৰতিটো কথা মোৰ এতিয়াও মনত আছে জানো। এৰা পাই, সেই ল'ৰালিৰ দিনবোৰেই ভাল আছিল। এই বুঢ়া বগৰীজোপা কিন্তু সেই আগৰ দৰেই আছে, একো পৰিৱৰ্তন হোৱা নাই। মাত্ৰ মাজে মাজে গৰখীয়া ল'ৰাই খৰি দৌৰিবলৈ আহি ইয়াৰ ডালবোৰ কাটি কুটি লৈ যায়, আৰু সেইবাবে ইয়াৰ গা গছজোপাহে বাঢ়িছে, শকত হৈছে। সেই বগৰীজোপা বুঢ়া হ'ল। সেয়া তই আকৌ একেটা কথাতে লাগি গ'লি। বল বল। নহয় ইমতিয়াজ, এই বগৰীজোপাৰ লগত মোৰ এটা এৰাব নোৱাৰা সম্বন্ধ আছে। মোৰ আম্মাজানে কোৱা কথা এটা মনত পৰিছে, সৰুতেই কোৱা কথা। মোৰ আব্বুজান ঢুকোৱাৰ সময়ত মোৰ দাদুজানে আব্বুজানৰ কবৰৰ কাষত চিন হিচাপে এটা বগৰী পুলি ৰুইছিল। সেই বগৰী পুলিটোৱে এইজোপা বগৰী গছ। সেই কথা মাজানেও নিজেও নাজানিছিল, মাজানৰ আগত দাদুজানেহে কৈছিল। এ, হয় নেকি? মোবাৰক, তইতো আগতে আমাক এই কথা কেতিয়াও কোৱা নাছিলি। ক'বলৈ কিটো আছে, আজি এতিয়া হঠাৎ মনত পৰি গ'ল, সেইবাবে কথাটো উলিয়ালোঁ। আব্বুজানৰ পাছত দাদুজানৰ ইন্তেকাল হ'ল, আব্বুজানৰো ইন্তেকাল হ'ল, আৰু তাৰপাছত মাজানৰ ইন্তেকাল হ'ল। মাজানৰ ইন্তেকাল হোৱাই বহুত দিন হৈ গ'ল। সেই বগৰীজোপাৰ তলতে ওচৰে পাঁজৰে আমাৰ পৰিয়ালটোৰ মানুহবোৰৰ কবৰবোৰ আছে। মই যেতিয়াই জিয়াৰত কৰিবলৈ কবৰস্থানলৈ আহিছোঁ, তেতিয়াই দেখিছোঁ এই বগৰীজোপা একেভাগেই আছে। মই এইদৰেই দেখি আহিছোঁ, সেই সৰুতে তলসৰা পকা বগৰী বুটলিবলৈ অহা বগৰীজোপা। হেয়া আল্লাৰ ইচ্ছা। বল বল, এইবোৰ কথাকে ভাবি থাকিব নালাগে। বল। মই এটা কথা ভাবিছোঁ কুদৰত। কিনো? মই মোৰ মমতাৰ কবৰটো ইটা চিমেণ্ট বালিৰে পকা কৰিব নোৱাৰিলেও এটা বগৰী পুলিটো ৰুব পাৰোঁ। আহ, পিছে পৰেও সেইবোৰ চিন্তা কৰিবি, এতিয়া বল। মই মমতাৰ কবৰৰ কাষত এটা বগৰী পুলি ৰুম। বগৰী পুলিটোত মই সদায় পুৱা গধূলি আহি পানী দি যামহি। সেয়া হ'ব মমতাৰ প্ৰতি থকা মোৰ মৰমৰ চিন। আৰুনো মই কি কৰিব পাৰোঁ ক? মোবাৰক মোবাৰক, তই আকৌ কান্দি চকিলি, চাওঁ চকুৰ পানীখিনি মচি ল। জিন্দগীত মই বহুত যুঁজ কৰিলোঁ, ক'তো হৰা নাই। আজি মই হাৰি গৈছোঁ। মই ৰাজমিস্ত্ৰীয়ে বালি শিল ইটা আৰু চিমেণ্টৰ লগত যুঁজ কৰি কৰি মোৰ অন্তৰখন পাথৰ কৰি পেলাইছোঁ, বুজিছ? মোৰ অন্তৰ পাথৰ হৈ গৈছে। মই কান্দিবলৈ নিশিকিলোঁ, কিন্তু আজি আজি
চহৰখনত আজিকালি গাড়ী মটৰ স্কুটাৰৰ কোটটো বৰ বেছি হৈছে, ইমান অহা যোৱা কৰে। এই মোবাৰক, এই অলপ অলপ ৰাস্তাৰ কিনাৰ লৈ আহ, ৰাস্তাত খোজকাঢ়ি যাওঁতে চিন্তা কৰি নাযাবিচোন। হা, এই কি চিন্তা কৰিছ ইমান? নাই, একো নাই। এই চহৰৰ প্ৰায়বিলাক ডাঙৰ ডাঙৰ পকীঘৰ মই নিজ হাতে থিয় কৰাইছোঁ। আমাৰ চকুৰ আগতে সৰু সৰু জুপুৰিবোৰ ডাঙৰ ডাঙৰ অট্টালিকা হৈছে। এইবোৰতো মই আৰু মোৰ নিচিনা ৰাজমিস্ত্ৰীয়ে বনাইছোঁ, কিন্তু মোৰ নিজৰ খেৰী ঘৰটো উলি গৈয়ে আছে। হেৰাও, আল্লাহ যাক দিয়ে চফৰ ফালি দিয়ে বুজিছ, আমাৰ নিচিনা গৰিবলৈ চাওঁতা কোনো নাই। তই ঠিকেই কৈছ কুদৰত, যাৰ নাই নাই, আমি টুকুনাজি টুকুনাই, আমি আৰু ক'ত উধাম? অঁ, আমি আৰু ক'ত উধাম, আমি উধাব নোৱাৰোঁ। অকলতো মোবাৰকৰেই বলি যোৱা ঘৰ নহয়, আমাৰো সেই একে অৱস্থা। তহঁতে লায়কৰ কথা কৈছো কুদৰত, আমাৰ সকলোৰে একে অৱস্থা। সেই দাদুজনে এৰি থৈ যোৱা মাটিখিনি আব্বাজানহঁতৰ কেইবাটাও ভাই ককাৰ মাজত ভাগ হৈ অকণমান অকণমান হ'ল। আব্বাজানহঁতৰ ভাগৰে সেইকণ মাটিতে মোৰ এই খেৰী ঘৰটো। তাৰ আৰু কোনো উন্নতি হোৱা নাই। নাই নাই, তাত আৰু দুখ কৰিবলৈ কিটো আছে বুলিয়েই ভাবি বহি আছোঁ। হাল্লাই যি দিছে সেয়ে বহুত বুলি ধৰি লৈছোঁ বুজিছ, যি পাইছোঁ সেয়ে মোৰ বাবে বহুত। মোৰ অকলশৰীয়া জিন্দগীলৈ এদিন মমতা আহিছিল। আরে এই কি হল, আহিছো যে। তোমার কথা শুনি এই সাবি মমতা, মই এই মোবারক মিস্ত্রিয়ে সঁচাকৈয়ে ধুনীয়া ঘর এটা সাজিমে। যেতিয়া সাজিবা তেতিয়া, এতিয়া এটুয়ে আমার বাবে ভাল। আহ নহয় মমতা, ভঙা ঘর থাকি থাকি আমনি লাগিছে আৰু। চাচোন আমার এই খেরর ঘর তো গোটেইখন উলি গৈছে। ওয়া উপর লৈছা চালখনের অবস্থা, ওট ওট ফুটা ওলাইছে। বৰষুণ এজাক দিলে ঘৰৰ ভিতৰত পানী পৰি এটো হয়। সেইকাৰণেতো কৈছো, খেৰ অলপ আনি ফুটা চাই চাই চালখনত গুজা কেইটামান মাৰা, আন নহ'লেও ঘৰৰ ভিতৰত বৰষুণ পৰাৰ পৰা ৰক্ষা পৰিম। এতিয়াতো সেইটোৱেই কৰি থব লাগিব, মইতো আজিয়েই ঘৰটো সাজি উলিয়াম বুলি কোৱা নাই নহয়। বতৰটোও ভাল নহয়। অঁ, আকাশখন ডাৱৰে ছাটি পেলাইছে, ই চাৰিওফালে এন্ধাৰ হৈ আহিছে। বৰষুণ এজাক দিলে দিগদাৰেই হ'ব। দিগদাৰ হ'বলৈ কিটো আছে, সদায় যেনেকৈ থাকো আজিও তেনেকৈ থাকিম। মোৰতো গোটেই জিন্দগী বৰষুণ পৰাক ভঙা ঘৰতেই গ'ল, তোৰ বাবে দেখা নাই জানো, মই একেবাৰে চহকী আমিৰৰ পকী দালানৰ পৰাহে যেন আহিছো। নহয় মমতা, তোক মই বিয়া কৰাই আনিছো, তোক ভালকৈ ৰখাটো মোৰ এটা ফৰজ। এতিয়ানো কি বেয়া কৈ আছো, হ'ব হ'ব দিয়া, মোৰ এনেকৈ ভাল, তুমি যেনেকৈ মোক ৰাখা সেয়ে মোৰ কাৰণে ভাল, সেয়ে আল্লাৰ চুকুৰ। গাজনী মাৰিলেই নহয়, ক'লো নহয় বতৰটোৰ পৰা উপায় নাই বুজিছ, এই ফৰকাল এই বৰষুণ। তোমাৰ কাৰণে বৰষুণ নিদিলে হ'ব আৰু। আকৌ আহিছ, এই জানো মমতা, মই বহুদিনে অকলশৰীয়াকৈ আছিলোঁ, সেই মাজান ঢুকোৱাৰ দিনৰে পৰা এনেদৰে ভঙা ঘৰত কটাই আহিছোঁ। ঘৰ সজাৰ কথা মই চিন্তা ভাৱনা কৰাই নাই, এনেকৈ মই সুখী। তোক বিয়া কৰাই আনিছোঁ, এতিয়া আমি দুটা মানুহ, আগতকৈ কিছু ভালকৈ ঘৰ বাৰী কৰিম বুলি ঠিক কৰিছোঁ বুজিছ, অন্ততঃ ঘৰটো। আমিতো এতিয়াও সুখী, খাইছোঁ বৈছোঁ আছোঁ, বাছ হ'ব আৰু, ইয়াতকৈ আৰু কি বেছি লাগে। তোমাৰ যদি ইমানেই চখ, লাহে ধীৰে ঘৰ এটা সজালেও হ'ব। চা মমতা, মোৰ এই সংসাৰখনত তয়ো মোৰ লগতে বহুত যুঁজ ভাগৰ কৰি চলিব লগাত পৰিছ, বহুত দুখ সহ্য কৰিবলগীয়া হৈছে। কিটোনো দুখ হৈছে, মই যদি তোমাৰ সুখ দুখৰ ভাগি নহওঁ তেন্তে কেনেকৈ হ'ব, মানুহে চবুৰ কৰিব লাগে, আল্লাই তেহে দিব। হে তেৰি, বৰষুণ দিলেই নহয়, এই বৰ ডাঙৰকৈ বৰষুণ আহিছ, কি হ'ল, হাঁহিছ কিয়? এতিয়া ঘৰৰ ভিতৰত বৰষুণ পৰিব, সেইটো আৰু আহিবলগীয়া কথা নেকি? তুমি ঘৰ সজাৰ সপোন দেখি থাকোঁতেই বৰষুণ আহিলে, এই ঘৰৰ ভিতৰত পানী পৰিছে। কি কৰো, তুমি দিছো
ভাল নহয় দেই বৰষুণ চাক গোটেই ঘৰখন তিতিল এতিয়া কি হল কি ভাবি আছ নাই নাই একো ভবা নাই মুখৰ মাত বোল নাই একেবাৰে হুঁচ নথকা মানুহৰ দৰে আহি আছ কুদৰত মনলৈ বাৰে প্ৰতি পুৰণি কথাবোৰকে আহি আছে মমতাৰ কথা বৰকৈ মনত পৰিছে তাই যে ইমান হাঁহি থাকিব পাৰিছিল হেৰা মনত পৰিবই তথাপিও মনটো অকণমান চম্ভালিবি ইমতিয়াজ আমি এখোজ দুখোজকৈ আহি থাকোঁতে মোবাৰকৰ ঘৰৰ ওচৰ পালোহি হুছেইন মুন্সীৰ ঘৰ পাৰ হ'লেই সৌৱা মোবাৰকৰ ঘৰ এই মোবাৰকৰ ঘৰতে কিছু সময় বহি যাওঁ নে কি ক ৰাতিও অৱশ্যে ভালেমান হ'ল তহঁতৰ অসুবিধা হ'লে ঘৰলৈ যাকে যা নাই নাই অলপ সময় থাকিলে কিটো অসুবিধা হ'ব কোনোবাই কাহিছে হুছেইন মুন্সীৰ ঘৰত কাহিছে যেন পাইছোঁ মুন্সীৰ ল'ৰা ছোৱালীকেইটা আৰু সি নিজেও কাহিছে মুন্সী কৈ দি তোৰ কাহটো বেছিকৈ হৈছে হে ৰাম অবৰক সেই কাহটোহে মোৰ লগ নেৰিব যেন পাইছো তই দৰৱ পাতিটো ঠিকমতে খাই আছ খাইছো দৰৱ না খাবলগীয়া নাই আৰু যি যেনেকৈ খাবলৈ গৈছে তেনেকৈ খাইছো নাই নাই ভাল নহয় ভাল ভৰ আশাও নাই সেই কাহটো মোৰ মৌটোৰ লগতে যাব এই ৰচোন বেছি কথা নকবি চাওঁ বুকুখন পিহি দিওঁ অলপ অলপ কাটি আছোঁ অলপ অলপ আৰু অলপ অলপ বেকা হ'ব হ'ব কেনে পাইছো মানুহজনক কথা নকবলৈ কতবাৰ মানা কৰিছো নাই মোৰ কথা নামানে আৰু হেৰ চাকিয়া কথা নোকোৱাকৈ থাকিও লাভ নাই সেয়া পঢ়িয়া কাহটোহে মোৰ লগ নেৰে চাকিয়াৱতী কিবা দৰৱ পাতি আছে নেকি ক'তনো দৰৱ আছে যিখিনি আছিল খোৱাই শেষ কৰিলো কিনি আনিবলৈও এই কাহটোৰ বাবে ককাইটিয়াৰ কাম যাৰিলে যাবই পৰা নাই অ ঠিক আছে তেতিয়া তই এটা কাম কৰ নিমখ দি অলপ কুহুমীয়া পানী আন গলগলি কৰিলে অলপ ভাল পাব এই মমতা মুন্সী কাইটিৰ কাহটো বেছিকৈ হৈছে ময়ো খবৰ কৰিয়ে আছো দৰৱ পাতি কিনি খাবলৈও মানুহটো কামলৈ যাব পৰা নাই এৰা পাই আমাৰ নিচিনা গৰীববোৰৰ এনে আপদীয়া বেমাৰখন লাগে চাচোন দুয়োটা একে ৰাজমিস্ত্ৰী একে চুবুৰীয়া আমাৰ এইখিনিত আমি দুঘৰেই তাৰনো এনেখন হ'লে চাই থাকোঁ কেনেকৈ দিনৰ কামানি দিনে খোৱা মানুহ আমি হাজিৰা কৰা মানুহে এদিন কামলৈ নগ'লেই বিপদে আগুৰি ধৰে আমি এহাল মানুহে তেনেকৈ চিন্তা কৰিবলৈ নাই চলি যায় যেনে তেনে কিন্তু বেচাৰা মুন্সী কাইটিৰ ল'ৰাই ছোৱালীয়ে এপাল বেচাৰাই চলাই টান হৈ পৰিছে কিবা এটা কৰা মুন্সী কাইটিৰ কাহটো ভাল নহ'লে সিহঁতৰ ঘৰখনৰ বৰ দিগদাৰ হ'ব মমতা শুনিছোঁ বৰবালিৰ ফালে বোলে এজন ভাল বেজ আছে ঘৰুৱা দৰৱ পাতিও দিয়ে বহুতে খাই ভালো পাইছে হেনো তেতিয়াহ'লে তালৈকে যোৱাচোন তালৈ গ'লে আজি আৰু কামলৈ যোৱা নহ'ব আজি কামলৈ নগ'লেও আমি চলিব পাৰিম মমতা তোৰ ওচৰত পইচা আছে নেকি গাড়ীৰ ভাড়া লাগিব মাননীও কিবা এটা দিব লাগিব দৰৱ পাতিৰ দামো দিব লাগিব কিজানি ৰবা মই পইচা চাইছোঁ সাঁচতে কিবা এটা ওলাব চাগে আৰু হেৰি নহয় এতিয়া ওচৰৰ ফাৰ্মাচীৰ পৰাই কিবা অকণ দৰৱ কিনি আনি দিয়া অলপ হ'লেও কাহটো কমক দৰৱৰ কাৰণে পইচা লৈ যাবা মমতা তহঁতেনো মোৰ বাবে পইচাখন ভাঙিছ কেলে তহঁতৰ ওচৰত এখন ঘৰ আছে হ'ব আমাৰ বাবে চিন্তা কৰিব নালাগেচোন মুন্সী কাইটি তোমাৰ আগতে ভাল হৈ লওক
চাকিয়া বৌতি দৰৱখিনি এতিয়াই খুৱাই দিয়া। তহঁতে আমাৰ কাৰণে বহুত কৰিছ মমতা। কিটোনো কৰিছো? আৰু বেলি আমাৰ সৰু ছোৱালী ফৰিদাজনী তান্নৰিয়াত পৰোঁতে তহঁতে যদি টকাটো শিকি তুলি সহায় নকৰিলিহেঁতেন তাই বচাই টান আছিল। মমতা আৰু মোবাৰকক খুদাই ৰহম কৰক। ওচৰ চুবুৰীয়া হিচাপে তানে আপদে ইটোৱে সিটোক সহায় নকৰিলে কেনেকে হ'ব? চাকিয়াবতী, দৰৱখিনি ভালদৰে নিয়মমতে খুৱাই দিবা। তিনিদিন তিনি পালিকে দিবা, ইনশাআল্লাহ মুঞ্চি খুৱাই দি ভাল হৈ যাব। মোবাৰক, তোনো কিহে পাইছে নিজৰ গাঁঠিৰ ধন ভাঙি বৰবালিৰ পৰা দৰৱ বিচাৰি আনিবলৈ? আজি মোৰ বাবে তয়ো কামলৈ নগলি। আল্লাহ মোবাৰক, কোনটো জনমত তহঁতৰ ধাৰ খুজিব পাৰিম সেয়া আল্লাহ মামুদেহে জানে, আল্লাহ মামুদেহে জানে। হ'ব হ'ব, চব হৈ যাব। হৌৱা দেখিছো, হৌৱা গাহৰিজনী আৰু পোৱালিকেইটা থকা জাৰণী তই। আজনাকত পোৱালিকেইটাৰ মুখ কেনেকৈ জিলিকি উঠিছে হিচাপ কৰি চাওঁচোন। এক, দুই, তিনি, চাৰি, দহ। সেই বগী গাহৰিজনীয়ে দহটা পোৱালি দিছে, দহটা পোৱালি। বগী, মই কি বুলি যে ভাগ্যক ধন্যবাদ দিওঁ এতিয়া। মেঘৰ আঁৰত লুকা ভাকু খেলে যোন বায়ে, গছ বিৰিখে তাক হাঁহি হাঁহি চাহ। নাই নাই, গীত ফাকি এতিয়া গাব নোৱাৰিম। সুৰ লগাব খুজি সুৰ লগাব পৰা নাই। সুৰ লগাবলৈ লাগিব দফলা। বগী আইজনী, তই নিশ্চিন্তে শুই থাক, মই গোটেই ৰাতি তোক আৰু তোৰ পোৱালিকেইটাক পহৰা দি থাকিম। মোৰ কঁকালত এইখন ঠুংৰিদা আৰু হাতত এই পাত খাপৰ, তোক ৰাখিবলৈকে মই আহিছো, এতিয়া শুই থাক। সেই বন কপৌজনীয়ে জাৰণী দৰাত পৰি দেখোন আকৌ চিঞৰিছে। হৌৱা কি, বনৰীয়া জন্তু ঘূৰি ফুৰা যেন লাগিছে দেখোন। বাপৰে, শিয়াল মহাৰাজ দেখোন। খবৰদাৰ, এই জাৰণী দৰাৰ ফালে নাহিবি, নহলে তোৰ ৰক্ষা নাই। হাড় মূৰ ভাঙি গুৰি কৰি দিম, বুজিছ? মুখখন ওপৰমুৱা কৰি শিয়াল মহাৰাজে বতাহত কিবা শুঙিছে দেখোন। বুজিছো, এই কামত শিয়াল বেছ পাকৈত, বতাহ শুঙিয়েই দূৰৈত থকা বস্তুৰ বুজ লয়, ক'ত কি ঘটে তাৰো সম্ভেদ পায়। আই সাৱধান, তাৰ পৰা আৰু এখোজো আগবাঢ়ি নাহিবি, নহ'লে তোক শেষ কৰি দিম। ৱা, ভাবিছিলো শিয়াল মহাৰাজ অকলে আহিছে, পিছে নাই, তাৰ লগত শকতাৱত আৰু তিনিটামান আছে দেখোন। মুঠতে সিহঁত চাৰিটা লগ লাগি এইফালে আহিছে। মই একো ভাবি পোৱা নাই, এই হাবিৰ মাজত জাৰণী দৰাত বগী গাহৰিজনীয়ে পোৱালি দিয়াৰ কথাটোনো সিহঁতে কেনেকৈ জানিলে বাৰু? তাইৰ প্ৰসূতি গোন্ধটো চাগে গোটেই হাবিখনতে বিয়পি পৰিছে। জনীয়ে দেখোন আকৌ হুলস্থুল কৰি মাতিবলৈ আৰম্ভ কৰিছে, হেল্ল' বনকপৌ, মনে মনে থাক।
রঙা রঙা জিভা উলিয়াই নেজবোৰ ওপৰমুৱাক শিয়ালৰ জাকটো জাৰণি দৰা পিনে আগবাঢ়ি আহিছে। দেখো সিফালে সিফালে পোৱালিকেইটাৰ ওচৰত গাহৰিজনী, হা, ইহঁতক বচোৱাৰ উপায়? আই আই ধৰ্ত শিয়ালহঁত, সাৱধান সাৱধান, আই কেৰাহী কৰি যদি তহঁতে এইফালে ঘূৰি চাও তেনেহ'লে এইফালে নাহিবি নাহিবি, এইফালে আহিব লাগিলে কাৰো কাৰণ নাই, বুজিছ? হাতৰ এই খাপৰ পাত, এই এই খাপৰ পাত গৈ পোনে পোনে তহঁতৰ পেট পাবগৈ। মুঞ্চিৰে আপদীয়া কাঁহটোৰ কাৰণে দৰৱ বিচাৰি ক'ত ক'ত যে নগ'লোঁ, কি যে নকৰিলোঁ। মোবাৰক, তই নথকা হ'লে হুছেইন মুঞ্চিৰ বিপদেই হ'লহেঁতেন। আমিতো তহঁতক একোৱেই সহায় কৰি দিব পৰা নাই, তাতে আমি থাকোঁ দূৰত। আচলতে ইয়াত তহঁতৰনো কি হৈছে আমি গমেই নাপাওঁ, সহায় কৰাটো দূৰৰ কথা। সহায় কৰি দিব পৰাতে ডাঙৰ কথা নহয় কুদৰত, মাত এষাৰ দিবলৈ অহাটো আমাৰ কাৰণে বহুত। ঐ ইমতিয়াজ, এটা কথা নহয়, আজি দেখোন হুছেইন মুঞ্চিক মোবাৰকৰ ঘৰত নেদেখিলোঁ। তই ঠিকেই কৈছ কুদৰত, কিজানি সি কাহটোৰ বাবেই অহা নাই। মোবাৰক, তই কিবা জান নেকি? তাৰ কথা মোৰ আগত নুলিয়াবি, তাক মই বহুত কৰি দিলোঁ বুজিছ, কিন্তু সি মোৰ অসুবিধাৰ সময়ত এধানমান সহায় নকৰিলে। তাৰ একো নথকা হ'লেও বেলেগ কথা, থাকিও সি মোৰ ফালে ঘূৰি নাচালে, বিপদৰ সময়তে আচল দুষ্টি চিন ওলাই। এ ৰচোন ৰ, হুছেইন মুঞ্চিয়ে কি কৰিলেনো, কথাটো খুলি কচোন। কিটো ক'ব লগা আছে, সেইবোৰক সহায় কৰিব নাপায় বুজিছ। হুছেইন মুঞ্চিৰ লগত মোৰ কোনো সম্পৰ্ক নাই, সি মোৰ দোষ নহয়। তই খং নাখাবিচোন মোবাৰক, এনেই তোৰ মনৰ অৱস্থাটো ভাল নহয়। নহয় অকুদ্ৰত, কথাবোৰ মনত পৰিলে কিবাখন লাগি যায়। কথাবোৰ? এই কথাবোৰনো কি, যদি বেয়া নাপাওঁ আমাক কচোন। বেয়া পাবলৈ কিটো আছে জানো ইমতিয়াজ, সেইবোৰ বহুত কথা, ক'লে হয়তো তহঁতে বিশ্বাসেই নকৰিবি, সঁচা বুলি নাভাবিবি, কিন্তু সকলো সঁচা। তহঁতে শুন শুন কথাবোৰ। মুঞ্চি কয়তি, মমতাৰ বেমাৰ দেখোন দিনক দিনে বেছি হৈহে আহিছে। তই চিন্তা নকৰিবি মোবাৰক, ভাল হৈ যাব, মমতাৰ বেমাৰ ভাল হ'ব, খুদাই তাইক ভাল কৰিব। এৰা, তাইনো কি বেমাৰটোৱে ধৰিলে ক'বই নোৱাৰোঁ, বেচেৰি ইমান ৰাংঢালী ছোৱালীজনী, হঠাৎ বিচনাত যি পৰিল পৰিলেই আৰু। চাকিয়া বহুতী, বেজ কবিৰাজ ডাক্তৰ সকলোকে দেখুৱালোঁ, বহুত দৰৱ পাতিও খোৱালোঁ, কিন্তু বেমাৰটোনো কি তাকেই কোনেও ধৰিব পৰা নাই। তাবিজ তালাজো দি চাইছোঁ, নাই কোনো ফল ধৰা নাই বৌতি। সাঁচতীয়া ধন যি আছিল সকলো শেষ, তাইৰ বেমাৰৰ বাবে আজি কেইবাদিনো মই কামলৈ যাব পৰা নাই, কি যে কৰোঁ কোনো উপায় নোহোৱা হৈছে। কামলৈ গ'লেও কাম নাপাওঁ নহয়, মই দেখোন কিমান দিন কাম নাপাই ঘূৰি আহিছোঁ। আমাৰ ইয়াৰ স্থানীয় ৰাজমিস্ত্ৰীবোৰে বোলে ভালদৰে পকাৰ কাম কৰিবলৈ নাজানে। ৰাজমিস্ত্ৰী কাম কৰিয়ে ইমান দিন কটালোঁ, এতিয়া আমি কাম কৰিব নজনা হ'লোঁ, বাহিৰৰ পৰা অহা ৰাজমিস্ত্ৰীবোৰকহে কামত লগায়। দিন দুনিয়াই বদলি হ'লহে, গৰীববোৰৰ আৰু কোনো কালেই ভাল দিন নাহে যেন পাইছোঁ। চাকিয়া বৌতি, মই আৰু বেছি দিন নাবাচিম। ইচ, এইবোৰ কথা মুখত আনিব নাপায় নহয় মমতা, অলপ মনে মনে থাকা, সকলো ঠিক হৈ যাব, আল্লাহ আছে নহয়। আল্লাহ মোক লৈ যোৱা হ'লেই ভাল আছে। চিচি মমতা, তেনে কথা নকবিচোন, মই আছো নহয়, তোক ভাল কৰি তুলিবলৈ মই সব কৰিম, চিন্তা নকৰিবি। মোবাৰক, তুমি অকণমান মমতাৰ ওচৰতে থাকা, মই ঘৰৰ পৰা আহোঁগৈ। হ'ব বৌতি, যোৱা, তুমি মমতাৰ লগতে অথনি এবাৰ লাগি আছা, তোমালোকৰতো ঘৰ এখন আছে, যোৱা। তুমি আমাৰ ঘৰৰ কথা চিন্তা কৰিব নালাগে, মই তেখেতক পঠিয়াই দিম। মমতা, তুমি অকণমান আৰাম কৰা, মই আকৌ আহিম দেই। যোৱা যোৱা বৌতি, কিনো আৰু আৰাম কৰিম। আহ মমতা, তই বেছিকৈ কথা পাতি নাথাকিবিচোন, মন মন থাক। শুনিছা কি মমতা? মোৰ নহয়,
বস্তু এটা খাবলৈ মন গৈছে। কি? তোমাক কম কম বুলিও ক'ব পৰা নাই। তুমিনো ক'ৰ পৰা আনিবা? মোৰ লগত লাগি থাকোঁতে তুমি কামলৈও যাব পৰা নাই। হা, তই সেইবোৰ চিন্তা কৰিব নালাগে। কি খাবলৈ মন গৈছে ক, মই যিকোনো প্ৰকাৰে তোক আনি দিম। জানো মোৰনো কি হৈছে ক'ব পৰা নাই, খনে প্ৰতি ইটো সিটো খাবলৈ মন যায়। মৰিবলৈ কেনেকৈ জানো। হে তেৰি, অমংগলীয়া কথাবোৰ মুখত নানিবিচোন। তোৰ কি খাবলৈ মন গৈছে ক? আজি আজি কেইদিনমানৰ পৰা মোৰ বৰ মাংসৰ তৰকাৰী খাবলৈ মন গৈছে, খুব মন গৈছে। তুমিনো কি কৰিবা, দুবেলা দুমুঠি খাবলৈ উপায় নোহোৱা হৈছে। মুন্সী কাটিহঁতেনো কিমান সহায় কৰিব, লাগ বুলিলে লাগ বুলিলে এইটো সিটো সহায় কৰিয়েই আছে। হ'ব হ'ব মমতা, চবুৰ কৰ, চব ঠিক হৈ যাব, আল্লাই খুৱাব। বেমাৰী মানুহ ইটো সিটো খাবলৈ মন যাবই মোবাৰক, কিনো কৰিবি, কিবা এটা উপায় কৰি আনি দিব পৰা হ'লে ভাল আছিল। কিন্তু আনো ক'ৰ পৰা মুন্সিকাইটি, দুবেলা দুমুঠি খাবলৈ ঘৰখনত একো এটা নাই। জান, আজি কিমান দিন হ'ল মমতাৰ বাবে দৰৱ অকণকে আনিব পৰা নাই। তইনো ইমান ভাঙি পৰিছ কিয়, আমি আছোঁ নহয়। তোৰ জানো অৱস্থাটো মই দেখা নাই, তোৰ ঘৰত হাত পাতিবলৈ তোৰো একেই একেই অৱস্থা। তয়ো আজি কিমান দিন কাম পোৱা নাই, তাতে তোৰ ল'ৰা ছোৱালীকেইটাৰ বেমাৰ নুগুচাই হ'ল, ইয়াৰ মাজতে তই যি পাৰিছ তোক সহায় কৰিয়েই আছ। সেইবোৰ কথা বাদ দে, বেমাৰী মানুহজনী কিবা এটা খাব বিচাৰিছে, তাৰ ব্যৱস্থা কৰিবই লাগিব। যিমানে মমতাৰ বেমাৰ বেছি হৈ আহিবলৈ ধৰিছে সিমানে তাইৰ মাংস খোৱাৰ ধাউতিও বাঢ়ি আহিছে। মোৰ অসুবিধাটোৰ কথা বুজিয়েই বেচেৰিয়ে দুদিনমানৰ পৰা মাংস খোৱাৰ কথা মুখ খুলি কোৱা নাই বুজিছ, কিন্তু তাইৰ হেঁপাহৰ কথাটো মই ধৰিব পাৰিছোঁৱেই। বেচেৰিয়ে ঘৰখনৰ অভাৱৰ কথা জানিয়ে সকলো দমাই ৰাখিছে। কি কৰিবি ভাই, আমাৰ গৰীববোৰৰ তকদিৰে এনেকুৱা। কিবা এটা কৰিব পৰা হ'লে বেচেৰি মমতাৰ আশাকণ পূৰণ কৰিব পৰা গ'লহেঁতেন, কিন্তু এতিয়ানো ক'ৰ পৰা কিটো কৰে? হেৰাও চাকিয়া, মোৰ কোনো উপায় পোৱা নাই। সেই বিপদৰ সময়ত মোবাৰকহঁতক কিছু সহায় কৰিবলৈ পৰা হ'লে মমতা হয়তো আৰু বেছিদিন নাথাকিব। আল্লাহ, অৱস্থা দিনক দিনে বেয়ালৈহে গৈছে দেখোন। হয়তো মৌতৰ দিন চুমু চাপি অহাৰ বাবেই তাইৰ এই মাংস তৰকাৰী খোৱাৰ ধাউতি বাঢ়ি গৈছে। মৰিবলৈ দিন চুমু চাপি অহা মানুহৰ এনেও এটা বিশেষ বস্তু খোৱাৰ প্ৰতি হেঁপাহ বেছি হয়। যাওকচোন, ধাৰ ধুৰ কৰি হ'লেও ক'ৰবাত কিবা এটা যোগাৰ কৰকগৈ। ক'তনো ধাৰ কৰোঁগৈ, ধাৰ কৰিবলৈ ঠায়ে নাই, সকলোতে ধাৰ, ধাৰত একেবাৰে টেটুলোকে পোত গৈছোঁ। মই আৰু তই কৈছোঁ যেতিয়া যাওঁচোন, চাওঁগৈ। চাকিয়া বৌতিহঁতক দুদিনমান দেখাই নাই। ময়ো দেখা নাই, খবৰ এটা কৰিবলৈ নিজেও তহঁতৰ ঘৰলৈ যাবলৈ সুবিধা কৰিব পৰা নাই। চমতা, তোৰ গাটো অকণমান শিকাটি কৰি দে। মানুহঘৰ হঠাতে নহা হ'ল দেখোন, কিবা কিবা বেয়াই পালে নেকি? বেয়াটো পাব নালাগে, চাওঁ। হ'ব হ'ব মমতা, তই বৰ কষ্ট পাইছ ন? হেৰা, কিবা এটা গোন্ধ পাইছানে? গোন্ধ? এৰা, গোন্ধ এটা মোৰ নাকতো লাগিছে এই ৰাতিখন। মাংস তৰকাৰী গোন্ধ নেকি? তেনেকৈ লাগিছে, মুন্সী কাইটিৰ ঘৰৰ পৰাই গোন্ধটো আহিছে নেকি? চাকিয়া বৌতিয়ে মাংস ৰান্ধিব পায়, নহ'লে ন
এইখিনিতো আৰু কোনে ৰান্ধিব? আসুৰি মুন্সি কাটি ঘৰত খাবলৈকে নাই, মাংস ক'ত পালে? জানো পাই আল্লাহে জানে, একো নাই বুলি কৈ থকা মুন্সি কাটিৰ ঘৰত মাংস তৰকাৰীৰ গুণ? মুন্সি কাটি আজি কি জানি ক'ৰবাত কাম কাজ পালে হ'ব পাৰে। চাকিয়া বৌতি খুজি, চাকিয়া বৌতি খুজি, অকণমান অকণমান তৰকাৰী আনিবা নেকি? মুন্সি কাটি কি জানি নিজেই তৰকাৰী দি যাব, বুজিছ? সিটো তই মাংস তৰকাৰী খাবলৈ বিচৰা কথাটো জানেই। যোৱাচোন, বাতি এটা লৈ যোৱা, খুব খাবলৈ মন গৈছে, যাবা? অকলে এৰি যাবলৈ? বাৰু তই কৈছ যে যাওঁ দে। মুচিকাইটি কোন? কি হ'ল মোবাৰক, এই ৰাতি ঘঞ্জে আহিছ? কাইটি অকণমান মাংসৰ তৰকাৰী খুজিবলৈ আহিছো। মাংস কোথা? মাংস চাংস আমি ৰন্ধা নাই। ৰন্ধা নাই কি? আচৰিত কথা, আচৰিত হ'বলগীয়া কিটো আছে? মোৰ ঘৰত মাংসৰ গোন্ধ পাই মমতাই পঠিয়াই দিছে খুজি নিবলৈ। তাই কাবো কাকতি পেলাব নোৱাৰি আহিলোঁ। তৰকাৰীৰ গোন্ধ দেখোন এতিয়া ওলাই আছে। তই মিছা মাতিছ নেকি? নহয় মানে মিছা মাতিছো, মিছা মাতিছো, মাতিছো। আমাৰ ঘৰত মাংস ৰান্ধিছো, তাতে কি হ'ল? ৰান্ধিলেও দিব নোৱাৰো, হা? আমাৰ নিজৰে খাবলৈ নাতে, তহঁতক দিম ক'ৰ পৰা? মুঞ্চি কাটি যা যা যা, মিছা মিছিকে আমাক আমনি নকৰিবি। সিহঁতে আমাক খোৱা দেখিবই নোৱাৰে। নহয় মুঞ্চি কাটি, তেনেকৈ নকবি। আৰু কেনেকৈ ক'ব লাগে? তহঁতৰ যে নোজোৰে, তহঁতৰ যে নোজোৰে মই জানো, তথাপিতো মই কাবও কৈছোঁ অকণমান দে। নাই বুলি কৈছোঁ, নহয় নাই। মমতাৰ মুখলৈ চাই দে মুঞ্চি কাটি। মোবাৰক মই কৈছোঁ, তা মোৰ ঘৰৰ পৰা যা যা। তইতো মোৰ অৱস্থা দেখিছই, তই যদি অকণমান তৰকাৰী দিয় তেন্তে মোৰটোৰ পাছত মমতা ৰুহে শান্তি পাব, বুজিছ? তাই ৰুহে তোক দোৱা কৰিব। তই ইয়াত লেপ লেপাই থাকিব নালাগে, ইয়াৰ পৰা যা বুলিছোঁ যা, নহ'লে তোক মই এতিয়াই গজিয়াই উলিয়াই দিম। মুঞ্চি কৈছে, মুঞ্চি কৈছে। ইমতিয়াজ কুদৰত সেই গৰীবৰ ওপৰত খুদাই আৰু কোনোদিনে ৰহম নকৰিলে। মমতাৰ তক দিনত আৰু কোনোদিনে মাংস খোৱাৰ দিন নাহিল। আচৰিত মোবাৰক, আচৰিত কথা শুনোৱালি ভাই। তোৰ কথা শুনি মোবাৰক মই থৰ হোৱাৰ দৰে হ'লোঁ। হুছেইন মুন্সি ইমান সলনি হৈ যাব পাৰেনে? পাৰে কুদৰত, মানুহ সলনি হ'ব পাৰে। হয় আল্লাহ মোৰ তক দিৰ মোবাৰক, যি হৈ গ'ল হ'ল, তই আৰু দুখ নকৰিবি মোবাৰক। কালি মুন্সি কৈতে অকণমান মাংসৰ তৰকাৰী নিদিলে আৰু কালিয়ে শেষ ৰাতিলৈ মমতা ঢুকাল, তাৰপাছতে তহঁতে জানই। আজি পুৱা মমতাক দফন কৰাৰ সময়ত সেইবাবে হুছেইন মুন্সিক কবৰস্থানত নেদেখিলোঁ। ব'ল মোবাৰক, এই হৈ যোৱা কথা আৰু ভাবি থাকি লাভ নাই। সেইটো বোধহয় হুছেইন মুন্সি কাঁহি কাঁহি ঘৰৰ পৰা বাহিৰলৈ ওলাই আহিছে। ঠিকেই কুদৰত, হুছেইন মুন্সি। অ' ইমতিয়াজ, সি এইফালে আহিছে? এইফালে আহিছে চোন। পুনৰ আমি এই কুদৰত আৰু মই ইমতিয়াজ আৰু এয়া লগত মোবাৰক। মোবাৰক, মই এন্ধাৰত দেখাই নাছিলোঁ। মোবাৰক ৰ লাগি ৰলি যে, কি চাইছ? সেয়া সেয়া মুন্সি কাইটি। ব'ল মোবাৰক, ব'ল যাওঁ। মোবাৰক মুন্সি কাইটি, তই ইমান পাথৰ দিল হবি বুলি মই ভবা নাছিলোঁ। চাবি চাবি মোৰ নচিবত যদি। হ'ব মোবাৰক, মনে মনে থাক, সেইবোৰ এতিয়া বাদ দে। কওক, ক'বলৈ দে কুদৰত, মোবাৰকক মানা নকৰিবি, ক মোবাৰক, কিমান কহ ক, মই শুনিবই লাগিব। তহঁতে মোক গালি পাৰ কুদৰত, ইমতিয়াজ পাৰ গালি পাৰ। এই ৰাতিখন কিনো কথাবোৰ উলিয়াইছ তহঁতে? ওলাবলগীয়া হ'লে ওলাবই, মোবাৰকে মোক ক'বলগীয়া হ'লে ক'বই। হ'ব হ'ব,
বল মোবারক মঞ্চিকাইটি তয় যা যাম যাম কিন্তু মোবারকে যদি মোক গালি নাপারে শাস্তি নিদিয়ে তেন্তে মই আৰু শান্তি নাপাম তই আৰু মোৰ লগত কথা নকবি মোবারক মমতক খুদাহে বেহেচ নচিব কৰক তাই হয়তো মোক বদুৱা দিয়ে ঢুকাল মোবারক তয়ো মোক বদুৱা দিছ দে মই কোনো বেজাৰ নাপাওঁ কিন্তু তই নাজানো কালি মই কেলেই মমতালৈ মাংস নপঠিয়ালো মইও আজি বহুদিন মজুৰি পোৱা নাই মোৰ কৰ্ণী অচল হৈ আছে ৰাজমিস্ত্ৰী কৰ্ণী অচল হ'লে কি অৱস্থা হয় তই এটা ৰাজমিস্ত্ৰী হিচাপে ভালদৰে বুজিবি মই মোৰ পাঁচ ছয়টা প্ৰাণীৰ সংসাৰখন চলাব নোৱাৰা হৈছোঁ ইফালে মমতাৰ অসুখ বেছি হৈ আহিলে মইতো কোনো ধৰণৰ সহায় কৰিব নোৱাৰা হ'লোঁ সেইবাবে তোৰ ঘৰলৈ চোৱাটোকে বন্ধ কৰি দিলোঁ নহ'লে মোৰ উপায় নাছিল তহঁতৰ দুখ মই সহিব নোৱাৰা হ'লোঁ ইফালে মোৰ ঘৰতো একেই অৱস্থা মোবাৰক মমতাৰ বাবে মাংস তৰকাৰী মই নিজে দি আহিব লাগিছিল কিন্তু নিদিলোঁ তই নিজে খুজিবলৈ অহা সত্ত্বেও নিদিটোক অপমান কৰি পঠাই দিলোঁ কিন্তু তইনো কিয় তেনে কৰিব লগা হ'ল মঞ্চিকাইটি তাৰ বাহিৰে যে মোৰ আৰু কৰিবলৈ কোনো উপায় নাছিল কুদৰত কালি ৰাতি মই মোৰ ল'ৰা ছোৱালীক মাংস ৰান্ধি দি যি গুণাহ কৰিলোঁ মমতাক সেই মাংস খাবলৈ দি সেই গুণাহ বঢ়াই লোৱাৰ আৰু সাহস মোৰ নহ'ল ল'ৰা ছোৱালীকেইটা ভোকত থাকিব নোৱাৰা হোৱা দেখি মই মই মাথাউৰিৰ সিপাৰে আজি দুদিনমানৰ পৰা মৰি পৰি থকা ছাগলী এটাৰ মাংস মৰি পৰি থকা ছাগলী এটাৰ মাংস কালি ৰাতি মনে মনে আহি সিহঁতক ৰান্ধি খোৱালো মোবাৰক তাইবোৰ মোবাৰক মৃত্যুমুখী তোৰ অতি মৰমৰ মমতাক মই কিদৰে মাংস খাবলৈ দিওঁ সেই গুণা আৰু মই জানি গুণি কিদৰে কৰোঁ কিদৰে কৰোঁ নতুনকৈ দেখা মানুহৰ দৰে লাগিছে মঞ্চিকাইটি মঞ্চিকাইটি দুয়োটা দেখোন একেবাৰে শিলৰ মূৰ্তিৰ দৰে হৈ গলি কুদৰত এন্ধাৰত আমি ইটো সিটোক নেদেখা হৈ আহিছো আমি এন্ধাৰৰ মাজত হেৰাই গৈছো এৰা মোবাৰক বহুদিন ধৰি পৰি থকা শিলৰ মূৰ্তিৰ দৰে এই গৰীববোৰ মানুহৰ সমাজৰ পৰা অৱহেলিত হৈ কোনোবা গুহাৰ এন্ধাৰৰ মাজত হেৰাই গৈছো মোবাৰক হেৰাই গৈছো